Hey guys, welcome my YouTube channel. Abnalaka sai ase Sanjay Vlogs. Aje eta notun jaga jabar aisu Udalguri district, Dauzang buli koy. Ki buli ka hundo hundo location ase, hundo hundo view ase. Abnalake mor logot bolok video tu arambho koru. Hey guys, saya lakukan 100 taka dalam lakukan full lagi sih. 100 liter pak, lebih naik. Teman ayah belum boroma, abnormal kor ipinnya sidai sidai golep ayah abnormal rungiya guaati nolbari zizai, abis jam hadir abnormal kor jawab beri abnormal kor ipinnya rungiya hoy tamulpur hoy, ar abnormal kor ipinnya goreswar hoy bayar itu sari le goreswar hoy jawab beri arah ipinnya abnormal tespur ayam itu rota, ar abis jam ipinnya shortcut starta se abnormal itu boroma di, hadir abnormal kor thamdama road itu thamdama itu beri thamdama road ipinnya tamulpur Aku buat dia abang nak visual ya, visual hotel kuri. Blog aman lo kat video tu saya jawab abang lo kau. Let's go, chal. Hir bahir kuri huana, kuri le dia na perona. Hiare kabotir huana, premoro jut bahona. Guys, deksinya rasta. Eh, guys, saya log rasta kena gua. Kita ayah perlu Tamulpur. Aduh, apna logor itu rasta deksinya itu rasta. Itu rasta apna logor sidai jaya apna logor rongia. Dia rongia, gua hati jijuz jaya. Apna logor tiup beri bo. Aduh, kami etia jam itu rasta nagri juli hoy. Eh, saya buat kon lihat sah nagri. Odal gori 62 kilometer. Paneri 43 atau nagri juli apna 15 kilometer. আমি তো নাগরি চলে এসেছি যাব লাগিব
সুন্দর চা বাগান মেইন রাস্তা তো দুপাশে আপনার চা বাগান ইটু বাগান চা বাগান ইটু বাগান চা বাগান সাইডক সুন্দর পরিবেশ ব্রেকফাস্ট বর্তমান পরঠা আর ইপিনে রুটি মানুষ দেখাব রুটি তেখেতে বরথা না খায় রুটি ভাল পায় তো খাইলো আর খাইলো আর যাই থাকো ব্রেকফাস্ট তো করলো ব্রেকফাস্ট তো করে আপনার 15-20 মিনিট মান জিরালো ইয়াত দেখেছেন ওয়াটার ক্রসিং এইটু চলো আর ডেস্টিনেশন এই শেয়ারটো চাই লোকসো আপনাদের কি বজা চেয়ার পুরা লোকেল ইয়ার এই দাদাজনে মোক দিছে হয় হয় এটো লোকেল চেয়ার হয় এটো এটো দাদা হইছে জালমুড়ি তাম টেস্টি হে গাইস শাস্তা সক ডাবলিং আহিব নোয়ারি পটর মেরাপতি করি আছে এ সিঙ্গুলে খোজ কাড়ি যাই আছো লাহে লাহে মেইন ডেস্টিনেশন আহি পালো আগত ওস্তাদ দেখছিল নিবা পারিম বুলি এই চাওক বঢ়িয়া ঠান্ডা ঠান্ডা ভিউটো আগত মজা হৈ আছে এইভাগে পাহাৰে পাহাৰ আৰু এইভাগে পানীও ঠাণ্ডা পুৰা আপোনালোকে এনজয় কৰাব পাৰোঁ পুৰা এনজয় কৰি আছোঁ আইজক মাতটো ভাল নহ'ব পাৰে কিন্তু এনজয় মেইন আইজক দাউজেং ওদালগুৰি ডিষ্ট্ৰিক্টত আছে আপোনাৰ এইটো আইজক আহক এই পিছফালে ভিউটো দেখিছিলে এই পিছফালে ভিউ কি সুন্দৰ পৰিৱেশ আপোনালোকৰ ঠাণ্ডা ঠাণ্ডা কুল হৈ যাব পুৰা বডি বহুত গৰম লাগিছিল সেইকাৰণে গাটো ধুই দিলোঁ আৰু মোৰ পিছপিলে এটা দেখিছে আপোনালোকক দেখাই আছোঁ আপুনি আপোনালোকৰ ভিউটো চাওক এই ভিউ চাওক হে গাইছ কৰামতি ষ্টেট আহি আছোঁ আৰু আপোনালোকে দলংখন চাওক ৰাস্তা পূৰা অপ্ৰদিঙান হৈছোঁ পুচকাৱালা পুচকা পুচকা খাই ভাল পাওঁ ছোৱালীজনী তুমি ক'ৰবাত হেৰাই গ'লা নেকি বৰ্তমান ভিতৰত এলাও নাই কিন্তু আমি বহুত দূৰৰ পৰা আহিছোঁ না বুজাই পৰা আহিলোঁ ভিতৰলৈ হে গাইজ ভিউ চাওক ভিউ বেলেগ একো নকওঁ আপোনালোকে চাওক কেৱল আৰু কমেণ্ট কৰি জনাওক হে গাইজ যিখন ফিল্ড চাবলৈ আহিছিলোঁ কলামূৰ্তি ষ্টেট সেইখন বহুত কষ্ট কৰি আহিব লগা হ'ল এই গাইজ ভিডিঅ'টো আজি ইয়াতে সমাপ্ত কৰোঁ ইপিনে দেৰি হৈছে আস্তে আস্তে যাম এতিয়া কৰামৰ টিষ্টেটতে আছোঁ অলপ টাইম থাকি ইয়াত যোৱাটো নেদেখুৱাৰ যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব আপোনালোকে মৰম আশীৰ্বাদ কৰিলে অলপ আগবাঢ়ি যাব পাৰিম তো এইখিনি ধন্যবাদ জয় অসম